এইবাৰ গহপুৰৰ এগৰাকী যুৱক ই টাব নামৰ এটা ট্ৰেডিং এপত অংশগ্ৰহণ কৰি তেওঁ এতিয়া দুখত ভাগি পৰিবলগীয়া হৈছে কাৰণ এটাই দুটা ছাগলী আছিল অতি মৰমৰ তাৰে এটা বিক্ৰী কৰি দিছিল দুহেজাৰ টকাত আৰু তাৰপাছত তাৰে ছশ টকা দি ই টাব নামৰ সেই ট্ৰেডিং এপটোত অন্তৰ্ভুক্ত হৈছিল ইতিমধ্যে ই টাব বন্ধ হৈ গ'ল তাৰপাছত নিজৰ সেই ছাগলীটো হেৰুৱাই এতিয়া কিন্তু যথেষ্ট তেওঁ চিন্তাত পৰিছে বা দুখো লাগিছে তেওঁৰ মনত কাৰণ অতি কষ্টৰে সৰুৰে পৰা দুটা ছাগলী তেওঁ লালন পালন কৰিছিল যুৱকজনে দিন হাজিৰা কৰে কেতিয়াবা টেণ্ট হাউচতো কাম কৰে বা বিভিন্ন তেওঁ দিন হাজিৰা মাধ্যমেৰে চলাচল কৰে গতিকে আছে যুৱকজন তেওঁৰ নাম জানিম আৰু যিটো ছাগলী থাকি গ'ল এটা ছাগলী তেওঁ বিক্ৰী কৰি দিলে ই টাবত জইন হ'বৰ বাবে দুহেজাৰ টকাত আৰু যিটো ছাগলী থাকি গ'ল তাৰ কাষতে এতিয়া এইগৰাকী যুৱক প্ৰথমে আপোনাৰ নামটো জানিম হয় নমস্কাৰ মোৰ নাম শ্ৰীগোপাল টেলী মোৰ ঘৰ গপুৰ বালিদান আখৈ ফুটা কি হৈছিল হয় মই ট্ৰেডিং এটা ইটাপ নামৰ এপ ওলাইছিলে মোৰ লগৰ ল'ৰাবিলাকে চবেই খুলিছিলে সিহঁতক দেখি মই মানে লোভতেই সিহঁতে মোক খুলিব লগালে তাৰপিছত মই তাৰে দুটা ছাগলী আছিলে এটা ছাগলী মই দুহেজাৰ টকা বিক্ৰী কৰি ইটাপ নামৰ এপটোত মই ছশ টকা ভৰাই দিলোঁ তাৰপিছত মোৰ

কিমান টকাত বেচিছিলে ছাগলীটো ছাগলীটো দুহেজাৰ টকা বিক্ৰী কৰিছিলোঁ তাৰে ছশ টকা ইটাপ নামৰ ৰেষ্টত ঢালিছিলোঁ এতিয়া ইটাপ নাম গ'ল ছাগলী মোৰ এনেই গ'ল পালে নাই কিবা পালে নাই ছশ টকা দি ছশ টকাটো উঠাব নোৱাৰি পাৰিলে নোৱাৰি নোৱাৰিলোঁ ট্ৰেডিঙেই নোহোৱা হ'ল আপোনাৰ ট্ৰেডিং এই পইচা উদ্ধ নোহোৱা হ'ল আপোনাৰতো কষ্টৰ ধন আছিল সেয়া ছাগলীটো বিক্ৰী কৰিছিল দুহেজাৰ টকা তাৰপাছত আকৌ এতিয়া ছশ টকাও গুচি গ'ল হয় নহয় জানো হয় মই টেণ্টত কাম কৰিছিলোঁ টেণ্টত কাম কৰি মই ছাগলী দুটা কিনিছিলোঁ হয় তাৰে এটা এতিয়া মানে দুখ মানে হেৰি পইচাৰ লোভত একটা বিক্ৰী কৰি দিলোঁ এতিয়া আৰু এতিয়া মানে এতিয়া অসহায় হৈ পৰা নিচিনা হৈছে আৰু হয় এতিয়া এই ছাগলীটো ডাঙৰ দীঘল কৰিব লাগিব আপুনি হয় নিশ্চয় গ'ল পইচা এই ছাগলীটো পাছত বিক্ৰী কৰি হয়তো উলিয়াব লাগিব হয় উলিয়াব লাগিব নহয় জানো হয় হয় সেইগৰাকী যুৱক আছিলে আৰু তেওঁৰ পৰা আমি জানিবলৈ চেষ্টা কৰিলোঁ আচলতে ট্ৰেডিং এপবিলাকে কেনেদৰে একাংশ দৰিদ্ৰ লোকক ঠগ প্ৰবঞ্চনাৰ জালত পেলাই শশ কোটি টকা লুটি লৈ যায় ৱাই বি আই বহু লুটিলে তাৰপাছত ই টাব নামৰ এটা এপৰ কথা এওঁ ক'লে ইটাব নামৰ এটা ট্ৰেডিং এপ তাতো ছশ টকা তাত জইনিং মাত্ৰ ছশ টকা আছিলে তাৰপাছত তেওঁ তেনেদৰে পইচা যোৱাবলগীয়া হ'ল ছাগলী বিক্ৰী কৰি মই আৰু কিছু কথা পাতিম এই ই টাবত কিমানকৈ লোভ দেখাইছিলে কিমান পোৱাৰ কথা কৈছিলে ছশ টকা দি ইনভেষ্ট কৰিলে ছশ টকা দি আপুনি ইনভেষ্ট কৰিলে আপুনি যিমানলৈকে পাৰে ইমানলৈকে উদ্যোগ কৰিব পাৰে যিমান নাম দৈনিক কিমান পায় হয় তেনেকৈ প্ৰথম ত্ৰিছ টকাকৈ পালোঁ তাৰপিছত মোক দুশ টকা এটা মোৰ এনেই দিলেহেঁতেন তাৰপিছত অফাৰ দি দিলে তাৰপিছত মই মন ভাল লাগি গ'ল মই ভাবিছোঁ পইচা বেছিকৈ পাম আৰু মোৰ লোভটো বেছি হৈ গ'ল যিমান আপোনাৰ পইচা বাঢ়ি গৈছে সিহঁতেও পইচা বেছিকৈ দিব ল'লে মই ৱাই বি ৱাইৰ কথা গম পাইছিলোঁ মই ছহেজাৰ টকাটো মই গোটাব নোৱাৰোঁ তাৰপিছত মই ছয় হেজাৰ টকা মই গোটাব নোৱাৰা দেখি তাৰপিছত এই ইউটাৰ নামৰ এপটোৰ কথা শুনিলোঁ এই তেতিয়া পইচা ঢালি পেলাই এতিয়া দুখ প্ৰকাশ কৰি আছোঁ যিহেতু নিশ্চয় এনেদৰে অধিক লাভৰ আশাত এতিয়া এনেদৰে কিন্তু বহু লোক সৰ্বশান্ত হ'বলগীয়া হৈছে গতিকে ইয়াৰ পৰা এটা কথাই বুজা যায় যে যিবিলাক ভুৱা ট্ৰেডিং এপ সেইবিলাকত আচলতে ভুল যাব নালাগে যোনে যি চলাহী কথা ক'লেও সেইবিলাকক যে যাতে ভুল যাব নালাগে তাৰ এক উৎকৃষ্ট নিৰ্ধাৰ নিদৰ্শন হৈছে এগৰাকী যুৱক